নমস্কাৰ ৰাজ্যৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈছো আপোনালোকৰ মাজলৈ ভিডিঅ'টো সম্পূৰ্ণ একলৈ চাই থাকিব বন্ধুসকল এই মুহূৰ্তত কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে আপোনালোকৰ কাৰণে সবিশেষ তথ্য আপোনালোকে এই ভিডিঅ'টোৰ মাধ্যমত জানিব পাৰিব যদি আপোনালোকে অৰুণোদয় আঁচনিৰ জৰিয়তে কেইবাটাও ইনষ্টলমেণ্টত টকা আগতে লাভ কৰিছে তেনেহ'লে এই গুৰুত্বপূৰ্ণ খবৰটো আপোনালোকে চাই থাকিব বন্ধুসকল অৰুণোদয় আঁচনিৰ টকা আপোনালোকে 10 তাৰিখে লাভ কৰিব কিন্তু এইবাৰ আপোনালোকে 830 টকাৰ পৰিৱৰ্তে 1000 টকা লাভ কৰিব লগতে অন্য 3টা আঁচনিৰ টকা আপোনালোকে এই মাহৰ 10 তাৰিখে লাভ কৰিব বন্ধুসকল অৰুণোদয় আঁচনিৰ লগতে অন্য 3টা আঁচনি কি এই ভিডিঅ'টোৰ মাধ্যমত সবিশেষ তথ্য জানিব পাৰিব ভিডিঅ'টো আপোনালোকে শেষলৈ চাই থাকিব লগতে এটিএমৰ নতুন নিয়ম আহিছে বন্ধুসকল যদি আপোনালোকে সচৰাচৰ এটিএম ব্যৱহাৰ কৰি থাকে তেনেহ'লে আপোনালোকৰ কাৰণে এখন ভয়ংকৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে লগতে বিধায়ক শ্বেৰমান আলীক গ্ৰেপ্তাৰ কৰিলে অসম আৰক্ষীয়ে সবিশেষ তথ্য আপোনালোকে এই ভিডিঅ'টোৰ মাধ্যমত জানিব পাৰিব ভিডিঅ'টো চাই থাকিব আৰু যদি আপুনি অনলাইন চাম ইউটিউব চেনেলটোত আজি নতুনকৈ আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়া লাইক কৰিব তো বলক আজিৰ ৰাজ্যৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে বাগবৰৰ কংগ্ৰেছ বিধায়ক শ্বেৰমান আলীক গ্ৰেপ্তাৰ কৰা হৈছে শ্বহীদৰ বিৰুদ্ধে কৰিছিল আপত্তিজনক মন্তব্য অসম আন্দোলনৰ শ্বহীদ দয়ানাথ শৰ্মাক ঘাতক আখ্যা দিছিল বিধায়কজনে বন্ধুসকল বাগবৰ সমষ্টিৰ কংগ্ৰেছ বিধায়ক শ্বেৰমান আলীক গ্ৰেপ্তাৰ কৰা হৈছে শ্বহীদৰ বিৰুদ্ধে কৰিছিল আপত্তিজনক মন্তব্য মহানগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি এতিয়া দিছপুৰ থানালৈ আনিছে বিতৰ্কিত বিধায়কজনক অসম আন্দোলনৰ শ্বহীদ দয়ানাথ শৰ্মাক ঘাতক আখ্যা দিছিল বিধায়কজনে বিধায়কজনক দিছপুৰ চৰকাৰী আৱাসৰ পৰা গ্ৰেপ্তাৰ কৰা হয় অসম আন্দোলনৰ শ্বহীদৰ সন্দৰ্ভত আপত্তিজনক মন্তব্য কৰা শ্বেৰমানক গ্ৰেপ্তাৰ কৰিবলৈ চৰকাৰক দাবী জনাইছিল বহু দল সংগঠনে চৌদিশে শ্বেৰমানৰ বিৰুদ্ধে চলিছিল উত্তাল প্ৰতিবাদ ইয়াৰ পূৰ্বে কলাক্ষেত্ৰত মিয়া মিউজিয়াম বিচাৰি বিতৰ্কৰ সৃষ্টি কৰিছিল শ্বেৰমান আলীয়ে শ্বেৰমান আলীলৈ ইতিমধ্যে প্ৰদেশ কংগ্ৰেছৰ তৰফৰ পৰাও কাৰণ দৰ্শোৱা দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰটো হৈছে ৰেলযাত্ৰীসকলৰ বাবে গুৰুত্বপূৰ্ণ খবৰ অসমৰ ৰেলপথত চলা এই ৰেলসমূহ আজিৰে পৰা 9 অক্টোবৰলৈ বাতিল কৰা হৈছে আলিপুৰদুৱাৰ বিভাগৰ কালাইগ্ৰাম গুমানি হাটহাকাৰ মাজত ৰেলৱেৰ দ্বাৰা নন ইণ্টাৰলকিং কাম চলি আছে যি ৰেল যাতায়াত প্ৰভাৱিত কৰিব সকলোবোৰ কাম উত্তৰ পূব সীমান্ত ৰেলৱেৰ দ্বাৰা সম্পন্ন কৰা হৈছে যাৰ ফলত উত্তৰ পশ্চিম ৰেলৱেৰ অধীনত চলি থকা কেইবাখনো ৰেল বাতিল কৰাৰ সিদ্ধান্ত লোৱা হৈছে আৰু বহুতো ৰেল পৰিৱৰ্তিত পথৰ জৰিয়তে পৰিচালনা কৰা হ'ব উত্তৰ পশ্চিম ৰেলৱেৰ মুখ্য জনসম্পৰ্ক বিষয়া লে শশী কিৰণৰ মতে বাৰমেৰ গুৱাহাটী লালগড় ডিব্ৰুগড় উদয়পুৰ চহৰ কামাখ্যা বিকানেৰ ভগত কি কুঠি আদি ৰেলপথৰ ৰেলসমূহ প্ৰভাৱিত হৈছে নিম্নলিখিত সকলো ৰেল বাতিল পৰিৱৰ্তন কৰা হৈছে বন্ধুসকল দেখিবলৈ পাইছে ৰেল নম্বৰ 0561 বাৰমেৰ গুৱাহাটী বিশেষ 3 অক্টোবৰত বাতিল কৰা হৈছে লগতে 2 নম্বৰ দেখিবলৈ পাইছে ৰেল নম্বৰ 0562 গুৱাহাটী বাৰমেৰ স্পেচিয়েল 7 অক্টোবৰত বাতিল কৰা হৈছে দেখিবলৈ পাইছে ৰেল নম্বৰ 0519 10 লালগড় ডিব্ৰুগড় বিশেষ 4 অক্টোবৰত বাতিল কৰা হৈছে ৰেল নম্বৰ 05909 ডিব্ৰুগড় লালগড় বিশেষ 6 অক্টোবৰত বাতিল কৰা হৈছে লগতে 5 নম্বৰ দেখিবলৈ পাইছে ৰেল নম্বৰ 09709 উদয়পুৰ চিটি কামাখ্যা স্পেচিয়েল 4 অক্টোবৰত বন্ধ কৰা হৈছে ৰেল নম্বৰ 09710 কামাখ্যা উদয়পুৰ চিটি স্পেচিয়েল 7 অক্টোবৰত বাতিল কৰা হৈছে ৰেল নম্বৰ 05623 ভগত কি কোঠা কামাখ্যা বিশেষ 5 অক্টোবৰত বাতিল কৰা হৈছে ৰেল নম্বৰ 05624 কামাখ্যা ভগত কি কোঠি বিশেষ 8 অক্টোবৰত বন্ধ কৰা হৈছে ৰেল নম্বৰ 05633 বিকানেৰ গুৱাহাটী বিশেষ 6 অক্টোবৰত বাতিল কৰা হৈছে ৰেল নম্বৰ 05634 গুৱাহাটী বিকানেৰ স্পেচিয়েল 9 অক্টোবৰত বাতিল কৰা হৈছে লগতে এই ৰেলবোৰ ডাইভাৰ্ট পথত চলিব লগতে দেখিবলৈ পাইছে ডাইভাৰ্ট কৰা ৰেলসমূহ হৈছে 05910 লালগড় ডিব্ৰুগড় ৰেল সেৱা যি 5 অক্টোবৰত লালগড়ৰ পৰা প্ৰস্থান কৰিব ৰাণীনগৰ জলপাইগুৰি মাথাভাংগা নিউ কোচবিহাৰ হৈ পৰিৱৰ্তিত পথৰ মাজেৰে চলিব ৰেল নম্বৰ 05634 গুৱাহাটী বিকানেৰ ৰেল সেৱা 2 অক্টোবৰত গুৱাহাটীৰ পৰা প্ৰস্থান কৰিব ইয়াৰ জৰিয়তে ৰাজ্যৰ তৃতীয় গুৰুত্বপূৰ্ণ খবৰটো হৈছে এ পি টি চি এল কেলেংকাৰী ধনৰ বিনিময়ত চাকৰি বিচৰা প্ৰাৰ্থীক গ্ৰেপ্তাৰৰ প্ৰস্তুতি চি এম ভিজিলেন্সৰ এ পি টি চি এলৰ কেলেংকাৰী তদন্তই শেহতীয়াকৈ লাভ কৰিছে বিশেষ অগ্ৰগতি মুখ্যমন্ত্ৰীৰ বিশেষ তদাৰকী শাখাই চলাই থকা এই কেলেংকাৰী তদন্তত প্ৰতিদিনে উদ্ধাৰ হৈছে ন ন তথ্য যাৰ ফলত আৰক্ষীৰ হাতত অভিযুক্তৰ তালিকাও দীঘলীয়া হৈ পৰিছে উল্লেখযোগ্য যে এ পি টি চি এলৰ নিযুক্তি পৰীক্ষাৰ তদন্ত কালতে উন্মোচিত হৈছে কিদৰে প্ৰাৰ্থীৰ সৈতে এ পি টি চি এলৰ শীৰ্ষ বিষয়াই ধনৰ লেনদেনৰ বাবে যোগাযোগ কৰিছিল তদন্তকাৰী দলে অতি শীঘ্ৰে ধনৰ লেনদেন কৰা বহু প্ৰাৰ্থীক গ্ৰেপ্তাৰৰ বাবে প্ৰস্তুতি চলাইছে মুখ্যমন্ত্ৰীৰ বিশেষ তদাৰকী শাখাৰ আৰক্ষী অধীক্ষক ৰজী কলিতাই অতি শীঘ্ৰে টকা দি চাকৰি ল'ব খোজা একাংশ প্ৰাৰ্থীক জেৰাৰ বাবে তলব কৰা হ'ব কেৱল জেৰাই নহয় এ পি টি চি এলৰ চাকৰিৰ বাবে ধন দিয়া বুলি প্ৰমাণ হ'লে প্ৰাৰ্থীক গ্ৰেপ্তাৰ কৰা হ'ব উল্লেখযোগ্য যে এ পি টি চি এলৰ নিযুক্তি পৰীক্ষাৰ দীৰ্ঘদিনৰ ফলাফল ঘোষণা নোহোৱাৰ পাছত একাংশ প্ৰাৰ্থীয়ে এ পি টি চি এলৰ কেইবাজনো শীৰ্ষ বিষয়াৰ সৈতে যোগাযোগ কৰি ধনৰ বিনিময়ত চাকৰি ল'বৰ প্ৰস্তুতি চলাইছিল আনকি এই ধনৰ লেনদেনৰ প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ পাছত পৰীক্ষাৰ ফলাফল
ফলাফল ঘোষণা নকরাক লৈ সোশ্যাল মিডিয়া তীব্র আপত্তি আর ক্ষোভ উজাড়িছিল। তদন্তকারী দলটোৱে প্রকাশ করা অনুসারে ধনের লেনদেন করা 278 গৰাকী প্রার্থী তালিকা ইতিমধ্যে হাজু করে তোলা হয়েছে। এপিডিসিএল আর নেকমর শীর্ষ বিষয়ের সহ ধনের লেনদেনের জড়িয়ে চাকরি লোক বিচারিছিল এই সকল প্রার্থীয়ে। বিগত সন্দর্ভত ইতিমধ্যে তদারকি গোটে বহু তথ্য সংগ্রহ করার পাছত কেলেঙ্কারি তদন্ত অন্যমল লৈছে। ইফালে কালি পুনের জেরা করা হয় এপিডিসিএলের শীর্ষ বিষয়া সঞ্জয় ভৌমিক আর ডেজিম হাজরিকাক। যা দুটা দিনত দুজনকে পৃথকে পৃথকে জেরা চলার পাছত আজ দুজনকে মুখোমুখিক বহুয়াই জেরা চলা হব। ইফালে গুয়াহাটী বিশ্ববিদ্যালয়ের সমগ্র ঘটনার নিজাববীয়াকৈ তদন্ত করার কথা ইতিমধ্যে ঘোষণা করেছে। এই সন্দর্ভত বিশ্ববিদ্যালয়ের উপাচার্য প্রতাপজ্যোতি সন্দিকৈ এই সন্দর্ভত কয় যে এপিডিসিএল আর গুয়াহাটী বিশ্ববিদ্যালয়ের মাজত চলে থাকা নেক্সাস সম্পর্কে তেও অজ্ঞ আছিল। উপাচার্যগৰাকীয়ে কয় যে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় এই কেলেঙ্কারি তদন্ত ক্ষিপ্রতারে করার বাবে তেওঁক মই ধন্যবাদ জ্ঞাপন করছো। আনহাতে শ্রেণীসমূহৰ সচিব অধ্যাপক দিলীপ বৰপৰা বিশ্ববিদ্যালয় কর্তৃপক্ষই সমগ্র বিষয়টো সন্দর্ভত স্পষ্টীকরণ বিচরা বলে উপাচার্যগৰাকীয়ে। 4 নম্বর গুরুত্বপূর্ণ খবরটো হৈছে কংগ্রেসবিহীন হয়ে পড়বে নাকি মেঘালয়। প্রাক্তন মুখ্যমন্ত্রী সহ 13 জনক বিধায়কে এরিব কংগ্রেস। মেঘালয়ের রাজনীতির তোলপাল লাগিছে। একেলগে 13 বিধায়ক সহ প্রাক্তন মুখ্যমন্ত্রী কংগ্রেসের সম্ভাবনা আছে। কালি 2 অক্টোবর কংগ্রেস ত্যাগের কথা আনুষ্ঠানিকভাবে ঘোষণা করার সম্ভাবনা। রাজ্যখনের কংগ্রেস দলত মুখ্যম আঘাত। এইবার মেঘালয়ের প্রাক্তন মুখ্যমন্ত্রী মুকুল সাংমা সহ 13 জনক বিধায়কে ত্যাগ করব কংগ্রেস দল। কংগ্রেস ত্যাগ করে এই 28 জন রাজনীতিকে যোগদান করব তৃণমূল কংগ্রেসত। অবশ্যই বর্তমানে কোনো আনুষ্ঠানিক ঘোষণা করা নাই কংগ্রেস ত্যাগ করা আর তৃণমূল যোগদান করার কথা। বিগত কেইটামান দিনত তৃণমূল কংগ্রেসের নেতৃত্বের সহ যোগাযোগ অব্যাহত রাখিছিল প্রাক্তন মুখ্যমন্ত্রী মুকুল সাংমায়ে। তথ্য অনুসারে 21 সেপ্টেম্বরের দিনও তৃণমূল কংগ্রেসের সাধারণ সম্পাদক অভিষেক ব্যানার্জির সঙ্গে এক বৈঠকত মিলিত হয়েছে সাংমা। জানিব পৰা মতে আগন্তুক 2 এদিনের ভিতরতে হয়তো কাইলৈ শনিবারের ভিতরতে কংগ্রেস ত্যাগ করে প্রাক্তন মুখ্যমন্ত্রীগুলো মোট 13 জন বিধায়কে যোগদান করব মমতা ব্যানার্জির। 3 নম্বর গুরুত্বপূর্ণ খবরটো হয়েছে সলনি হয়েছে পোস্ট অফিসের ATM সম্পর্কীয় নিয়ম। ভুল করলে দিব লাগিব চার্জ। বন্ধুসকল, যদি পোস্ট অফিসত একাউন্ট আছে তেন্তে এই বিষয়টো জানি লওঁটো আপোনাৰ কাৰণে প্ৰয়োজন। 1 অক্টোবৰৰ পৰা ATM কাৰ্ডৰ ওপৰত লাগিব চাৰ্জ। পোষ্ট অফিচৰ এক নিৰ্দেশনাত জানিব পৰা গৈছে এই কথা। মাহত ATMৰ জৰিয়তে লেনদেনৰ ক্ষেত্ৰত চাৰ্জ দিব লাগিব, সেই সম্পৰ্কে জনাটো আপোনালোকৰ অতি প্ৰয়োজন। 1 অক্টোবৰ অৰ্থাৎ আজিৰ পৰা বাৰ্ষিক ATM কাৰ্ডেৰে 125 টকা প্লাছ GST দিব লাগিব। এই চাৰ্জ 1 অক্টোবৰ 2021ৰ পৰা 30 ছেপ্টেম্বৰ 2022 পৰ্যন্ত কাৰ্যকৰী হৈ থাকিব। SMS এলাৰ্টৰ বাবে দিব লাগিব চাৰ্জ। পোষ্ট অফিচৰ গ্ৰাহকসকলে SMS এলাৰ্টৰ বাবে দিব লাগিব 12 টকাৰ লগতে GST চাৰ্জ। কোনো গ্রাহকের ATM হেরাই গেলে এবারের পর পরিবর্তিত কার্ডের ভাবে দিব লাগিব 300 টকার GST। ATMর পিন পাহরি গেলে নতুন পিন জেনারেট করবলে গেলে 50 টকার GST দিব লাগিব গ্রাহকে। এদের পৰা পোস্ট অফিসের গ্রাহকসকলে কম ব্যালেন্স থাকার ভাবে যদি ATM বা OPS ট্রানজেকশন অমান্য করা হয় তেনেক্ষেত্রে গ্রাহকে ভরব লাগবে 20 টকার GST। বিনামূল্যে লেনদেনের সংখ্যাও হ্রাস করা হয়েছে। নতুন নিয়ম অনুসারে বেসিক সেভিং একাউন্টের ক্ষেত্রে মাহত সেভিংস একাউন্টের ক্ষেত্রে মাহত 5 বার লেনদেন করলে কোনো চার্জ ভরব নালাগে। তারপিছরপরা প্রতিটা লেনদেনের 10 টকা আর 6 নম্বর গুরুত্বপূর্ণ খবরটা হচ্ছে অরুণোদয় আসনের লগতে অন্য 3টা আসনির টাকা আপনাদের প্রত্যেক মাহর 10 তারিখে লাভ করব। অর্থাৎ এই মাহর 10 তারিখে আপনাদের অরুণোদয় আসনির টাকা লাভ করব। বন্ধুসকল, এই মাহত আপনাদের অরুণোদয় আসনির টাকা 38 টকার পরিবর্তে 1000 টকা লাভ করব। লগতে অন্য 3টা পেনশন আসনির টাকা আপনাদের ব্যাঙ্ক একাউন্ট লাভ করব। দেখবলে পাইছে ফর দ্য ওমেন অব দ্য স্টেট অর্থাৎ অসমর যখন মহিলা আছে তেওঁলোকে অরুণোদয় আসনির টাকা প্রত্যেক মাহর 10 তারিখে লাভ করব। আর এইবার আপনাদের 830 টাকার পরিবর্তে 1000 টকা লাভ করব। লগতে শহীদ কুশল কোঁৱৰ বৃদ্ধা পেনশন আসনির টাকা যখন মানুষের লাভ করে আছে তেওঁলোকে এই মাহর 10 তারিখে টাকা লাভ করব। বন্ধুসকল, যদি আপনাদের ঘর কোনোবাই ইন্দা মেরির সার্বজনীন বিধবা পেনশন আসনির টাকা লাভ করে তেওঁলোকৰ কাৰণে এখন ডাঙৰ গুৰুত্বপূৰ্ণ ভাল খবৰ। তেওঁলোকেও 10 তারিখে টকা লাভ কৰিব। লগতে যিসকল মানুহে দীনদয়াল দিব্যাংগন পেঞ্চন অৰ্থাৎ যিসকল মানুহে বিকলাংগ পেঞ্চন আঁচনিৰ টকা লাভ কৰে তেওঁলোকেও এই মাহৰ 10 তারিখে টকা লাভ কৰিব। এয়া আপোনালোকৰ কাৰণে এখন গুৰুত্বপূৰ্ণ ভাল খবৰ আছিল। বন্ধুসকল, এই মাহৰ 10 তারিখে আপোনালোকে পুনৰবাৰ অৰুণোদয় আঁচনিৰ টকা লাভ কৰিব। আপোনালোকে যদি আগতে কেইবাটাও ইনষ্টলমেণ্টৰ টকা লাভ কৰিছে অৰুণোদয় আঁচনিৰ জৰিয়তে অৰ্থাৎ 830 টকাকৈ যদি আপোনালোকে কেইবাটাও ইনষ্টলমেণ্টৰ টকা লাভ কৰিছে তেনেহ'লে আপোনালোকৰ কাৰণে এখন গুরুত্বপূর্ণ ভালো।